অসম সন্তান ফরেষ্ট মেন অফ ইন্ডিয়া খ্যাত যাদব পায়েঙৰ কৰ্মৰাজীৰ বিষয়ে সাম্প্ৰতিক অন্তৰ্ভুক্ত হৈছে আমেৰিকাৰ বিদ্যালয়ৰ পাঠ্যক্ৰমত। আমেৰিকা যুক্তৰাষ্ট্ৰৰ ষষ্ঠ শ্ৰেণীৰ পাঠ্যক্ৰমত দ্য ফৰেষ্ট মেন যাদব পায়েং নামেৰে এটা পাঠ অন্তৰ্ভুক্ত হৈছে। ইতিমধ্যে ছ'চিয়েল মিডিয়াৰ যোগেদি আমেৰিকাৰ এই পদক্ষেপ যথেষ্ট প্ৰচাৰিত হৈছে। প্ৰকৃতিমুখী কৰ্মৰ বাবে আমেৰিকাৰ দৰে মহাদেশতো এতিয়া পৰিচিত অৰণ্য মানৱ যাদব পায়েং। এতিয়াৰে পৰা আমেৰিকাৰ শিক্ষানুষ্ঠানৰ পাঠ্যক্ৰমতো যাদব পায়েঙৰ বিষয়ে পঢ়োৱা হ'ব। আমেৰিকাৰ চৰকাৰী বিদ্যালয়ৰ পাঠ্যক্ৰমত এতিয়া অন্তৰ্ভুক্ত হৈছে যাদব পায়েঙৰ বিষয়ে এটি পাঠ। আনহাতে নৱমী শৰ্মা নামৰ কাণ্টাকীত অৱস্থিত গ্ৰেট হেলছ বিদ্যালয়ৰ শিক্ষয়িত্ৰীগৰাকীয়ে যাদব পায়েঙৰ বিষয়ে পঢ়োৱাবলৈ পাই গৌৰৱ অনুভৱ কৰা বুলি জানিবলৈ দিয়ে। ইতিমধ্যে এই খবৰ অৰণ্য মানৱ যাদব পায়েঙৰ লগতে পৰিয়ালৰ লোকসকলক অৱগত কৰাত তেওঁলোকে গৌৰৱ অনুভৱ কৰিছে। উল্লেখযোগ্য যে এই ব্যক্তিজনৰ অশেষ প্ৰচেষ্টাত মুলাই ফৰেষ্ট গঢ় দি তুলিবলৈ সক্ষম হৈছিল। তেওঁৰ এই মহান কৰ্মৰাজীৰ বাবে ইতিমধ্যে পদ্মশ্ৰীৰ দৰে সন্মানীয় বঁটাও লাভ কৰিছে। News Desk Report, The Horizon.